নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ। বন্ধু বান্ধৱীসকল, ভিডিঅ'টোত লৈছোঁ আপোনালোকলৈ ইণ্ডিয়ান কোষ্ট গাৰ্ড নাভিকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্টখনলৈ। চ' এইখন হৈছে তেওঁলোকে মুকলি কৰি দিয়া অফিচিয়েল এডভাৰ্টাইজমেণ্টখন, য'ত আপোনালোকৰ তেওঁলোকে বিভিন্ন ধৰণৰ পষ্টসমূহৰ কাৰণে ৰিক্ৰুইটমেণ্ট কৰিব। এজ এ আপোনালোকৰ নাভিক জেনেৰেল ডিউটি, নাভিক আপোনালোকৰ ডমেষ্টিক ব্ৰাঞ্চ, ইয়ান্ত্ৰিকত আপোনালোকৰ বেলেগ বেলেগ পষ্টৰ ৰিক্ৰুইটমেণ্টখিনি কৰিব। ইণ্টাৰেষ্টেড কেণ্ডিডেটসকলে অনলাইন ফৰ্ম ফিলআপ কৰিবৰ কাৰণে আপোনালোকৰ 8 ছেপ্টেম্বৰৰ পৰা ফৰ্ম ফিলআপসমূহ মুকলি হ'ব আৰু আপোনালোকৰ 22 ছেপ্টেম্বৰলৈকে আপোনালোকে ফৰ্ম ফিলআপ কৰিবলৈ সময় পাব। গোটেইখিনি আপোনালোকে অনলাইন ফৰ্ম ফিলআপ কৰিব লাগিব। চ' যিসকলে ইণ্টাৰেষ্টেড কেণ্ডিডেটসকল আছে, তেওঁলোকে পষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে কোৱালিফিকেশ্যনছ, এক্সপিৰিয়েঞ্চখিনি কি বিচাৰিছে, কি ধৰণে আপোনালোকে ফৰ্ম ফিলআপ কৰিব লাগিব, ছিলেকশ্যন প্ৰচিডিউৰটো কি ধৰণে হ'ব, গোটেই কথাখিনি ভিডিঅ'টোত সম্পূৰ্ণকৈ ডিছকাছ কৰিম। ভিডিঅ'টো আপোনালোকে প্ৰথমবাৰ শেষলৈকে চাব। চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ কাৰণে আহিছে, তেতিয়ালৈকে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা নাই, তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। কাষতে থকা আপোনালোকে বেল আইকনটো প্ৰেছ কৰিব, যাতে আপোনালোকে চেনেলটো বা জব ৰিলেটেড নটিফিকেশ্যনছবিলাক ৰেগুলাৰ বেচিছত আপ টু ডেট পাই থাকে। পাৰিলে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱীৰ মাজতো শ্বেয়াৰ কৰি দিব। চ' এডভাৰ্টাইজমেণ্টখনতে আপোনালোকৰ ইলিজিবিলিটি কণ্ডিশ্যনছখিনি মেনশ্যন আছে। মেইল কেণ্ডিডেটসকলে পষ্টখিনিৰ কাৰণে এপ্লাই কৰিব পাৰিব। আপোনালোকৰ নাভিক জেনেৰেল ডিউটি, নাভিক ডমেষ্টিক ব্ৰাঞ্চ আৰু ইয়ান্ত্ৰিকৰ কাৰণে আপোনালোকৰ ৰিক্ৰুইটমেণ্টখিনি কৰিব। এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন বিচাৰিছে। নাভিক জেনেৰেল ডিউটিত 10+2 পাছ বিচাৰিছে আপোনালোকৰ, মেথমেটিক্স বিচাৰিছে, ফিজিক্স থাকিব লাগিব আপোনালোকৰ, যিকোনো এখন ৰিকগনাইজ বৰ্ডৰ পৰা আপোনালোকে পাছ আউট কৰা হ'লেও হ'ব। নাভিক যিসকল ডমেষ্টিক ব্ৰাঞ্চৰ কাৰণে এপ্লাই কৰিব, তেওঁলোকৰ কোৱালিফিকেশ্যন বিচাৰিছে 10+ যিকোনো এখন ৰিকগনাইজ বৰ্ডৰ পৰা আপোনালোকে পাছ আউট হ'লে হ'ব। ইয়ান্ত্ৰিকৰ কাৰণে যিসকল কেণ্ডিডেটছে এপ্লাই কৰিব বিচাৰিব, তেওঁলোকৰ কোৱালিফিকেশ্যন বিচাৰিছে 10+ তাৰপিছত আপোনালোকে ডিপ্ল'মা কৰাব লাগিব। ডিপ্ল'মা বিচাৰিছে ইলেক্ট্ৰিকেল, মেকানিকেল, ইলেক্ট্ৰনিক্স, টেলিকমিউনিকেশ্যনছ, ৰেডিঅ' পাৱাৰ, ইঞ্জিনিয়াৰিঙত আপোনালোকৰ 3 বছৰৰ পৰা 4 বছৰ আপোনালোকৰ ডিপ্ল'মা কৰা হ'ব লাগিব, যিকোনো এখন AICTE ৰিকগনাইজ ইনষ্টিটিউট বা আপোনালোকে পাছ আউট কৰা হ'ব লাগিব। নতুবা আপোনালোকৰ বিচাৰিছে 10+ তাৰপিছত আপোনালোকে 12 পঢ়া হ'লেও হ'ব, যিকোনো এখন ৰিকগনাইজ বৰ্ডৰ পৰা আপোনালোকে পাছ আউট কৰাব লাগিব। ডিপ্ল'মা বিচাৰিছে আপোনালোকৰ ছেইম ইলেক্ট্ৰিকেল, মেকানিকেল, ইলেক্ট্ৰনিক্স, টেলিকমিউনিকেশ্যনছ, ৰেডিঅ' এণ্ড পাৱাৰ, ইঞ্জিনিয়াৰিঙত 2 বছৰ বা 3 বছৰ আপোনালোকে ডিপ্ল'মা কৰাব লাগিব AICTE ইনষ্টিটিউচন এখনৰ পৰা। ইয়াতে আপোনালোকৰ ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিঙত যিসকল ডিপ্ল'মা কৰা আছে তেওঁলোকৰ ব্ৰাঞ্চখিনিৰ কথা মেনশ্যন আছে ক্লিয়াৰলি। মেকানিকেলত যিখিনি এপ্লাই কৰিব বিচাৰিব তেওঁলোকৰ ব্ৰাঞ্চখিনি মেনশ্যন আছে, আৰু আপোনালোকৰ ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন, ৰেডিঅ' পাৱাৰ, ইঞ্জিনিয়াৰিং ডিপ্ল'মাত যিখিনি কৰি থোৱা আছে তেওঁলোকৰ ব্ৰাঞ্চখিনি ইয়াতে মেনশ্যন আছে। ঠিক আছে, আপোনালোকৰ কিবা যদি কনফিউজন থাকে ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং বা মেকানিকেল বা আপোনালোকৰ টেলিকমিউনিকেশ্যনছ, ইলেক্ট্ৰনিক্সত আপোনালোকে এডভাৰ্টাইজমেণ্টখন চাই ল'লেই গম পাই যাব। নতুবা আপোনালোকে ভিডিঅ'টো পজ কৰি পেলাই আপোনালোকৰ ডিপাৰ্টমেণ্টবিলাক চেক কৰি চাব পাৰে। নমস্কাৰ, হেল্ল' এভৰিওৱান, এইডোখৰতে আপোনালোকৰ আগত মই এটা এপ্লিকেশ্যনৰ কথা ক'বলৈ আহিছোঁ, যোনটোৰ নাম হৈছে আপোনালোকৰ ধন, য'ত নেকি আপোনালোকে ইনভেষ্টিং কৰিব পাৰিব, হয়তো আপোনালোকে ট্ৰেডিং কৰিব পাৰিব। কোনোবাই যদি আপোনালোকৰ ষ্টকছত ইনভেষ্টিং কৰিব বিচাৰে বা আপোনালোকে মিউচুৱেল ফাণ্ড কৰিব বিচাৰে বা আপোনালোকে SIP কৰিব বিচাৰে, তেতিয়া আপোনালোকে ধন এপটো ইউজ কৰিব পাৰে। এইটো আপোনালোকৰ গুগল পে' বা এপল ষ্ট'ৰত আপোনালোকে পাই যাব। খুব সুবিধাজনক আপোনালোকৰ। চ' আপোনালোকে গুগল ক্ৰমত ডাইৰেক্ট ধন বুলি মাৰিলে এইধৰণে এনেকৈ ওলাই যায়। ইয়াতে আপোনালোকৰ ইনিচিয়েলি আপোনালোকে নিজৰ ডিমেট একাউণ্ট খুলিব লাগিব। ডিমেট একাউণ্ট খোলোতে আপোনালোকৰ পান কাৰ্ড, আধাৰ কাৰ্ড এইখিনি দৰকাৰ হ'ব, বেংক পাছবুক দৰকাৰ হ'ব। আপোনালোকে অ'পেন ডিমেট একাউণ্টত গৈ পেলাই আপোনালোকে ডিমেট একাউণ্ট খুলি পেলাই ইনভেষ্টিং আৰম্ভ কৰিব পাৰে। ঠিক আছে, চ' আপোনালোকক এটা দেখুৱাই দিছোঁ মই। আপোনালোকে গৈ পেলাই যেতিয়া ডিমেট একাউণ্ট খুলিব, ডিমেট একাউণ্ট খুলি পেলাই যেতিয়া আপোনালোকে লগ ইন কৰিব, লগ ইন কৰাৰ পিছত আপোনালোকৰ এনেধৰণে হ'ব। চ' ডিমেট একাউণ্ট খুলি দিয়াৰ পিছত আপোনালোকৰ যেতিয়া লগ ইন কৰিব, লগ ইন কৰি দিয়াৰ লগে লগে এইধৰণে আপোনালোকৰ ইণ্টাৰফেচটো ওলাই যাব ধন এপৰ। ইয়াতে আপোনালোকে ইকুইটিছত বা আপোনালোকৰ ETF, ফিউচাৰ অপশ্যন, কাৰেঞ্চিত বা আপোনালোকে কমোডিটিছবিলাকত আপোনালোকে ট্ৰেডিং কৰিব পাৰে। ঠিক আছে, বা ইনভেষ্টিং কৰিব পাৰে, যাৰ যেনেকৈ ইচ্ছা আপোনালোকে কৰিব পাৰে। আৰু ধন এপটো মই এইকাৰণে আপোনালোকৰ ব্যৱহাৰ কৰি আছোঁ কাৰণ আপোনালোকৰ ধন এপত ডাইৰেক্ট আপোনালোকে ট্ৰেডিং চাৰ্টৰ পৰাই বস্তুটো বিকিব পাৰে আৰু কিনিব পাৰে। খুব সুবিধাজনক হয় ধন এপটো। মই আপোনালোকৰ 3-4 মাহৰ আগৰ পৰা ধন এপ ইউজ কৰি আছোঁ, আপোনালোকক এবাৰ দেখুৱাই দিব বিচাৰিছোঁ। এইটো হৈছে আপোনালোকৰ বেংক নিফটিৰ অপশ্যন চাৰ্টখন। চ' ইয়াতে আপোনালোকে ডাইৰেক্ট গৈ পেলাই অপশ্যন চেইনত গৈ বাই চেল কৰিব পাৰে, খুব এটা সহজ হয়। ঠিক তেনেকৈ আপোনালোকৰ এখন নিফটি চাৰ্ট হয়, আপোনালোকৰ অপশ্যন চাৰ্ট হয়, আপোনালোকে ইয়াতে গৈ ডাইৰেক্ট বাই চেল কৰি পেলাই আপোনালোকে ট্ৰেডিংসমূহ আৰম্ভ কৰিব পাৰে। বন্ধু বান্ধৱীসকল, এইডোখৰতে আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ যে আপোনালোকে যদিহে ট্ৰেডিং বা ইনভেষ্টিং একদম পোনপ্ৰথমীয়া বা বিগিনাৰ হয়, ঠিক আছে, খুব এটা আপোনালোকৰ ৰিক্সি হয় আপোনালোকে চাই চিতি ইনভেষ্টিং বা ট্ৰেডিং কৰিব। আগতীয়াকৈ আপোনালোকে জানি ল'ব কথাখিনি কেনেকৈ কি ধৰণে হয়, বাই চেল কেনেকৈ কৰে বা আপোনালোকৰ কোনটো বস্তু কৰিলে কি হয়, সেইখিনি আপোনালোকে আগত শিকি ল'ব, তাৰপিছতহে আপোনালোকে ইনভেষ্টিং কৰিব বা আপোনালোকে ট্ৰেডিং আৰম্ভ কৰিব। ঠিক আছে, এই এপ্লিকেশ্যনটোৰ কাৰণে আপোনালোকৰ মই ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সতে লিংকটো দি থৈছোঁ। আপোনালোকে এই লিংকত গৈ পেলাই ক্লিক কৰি পেলাই ইনষ্টল কৰি পেলাই আপোনালোকে ডিমেট একাউণ্ট খুলি আপোনালোকে ট্ৰেডিং বা ইনভেষ্টিংসমূহ আৰম্ভ কৰিব পাৰে। তলতে আপোনালোকৰ মই কুপন কোড এটা দি থৈছোঁ, আপোনালোকে কুপন কোডটো ব্যৱহাৰ কৰিব পাৰিব। ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্সতে আপোনালোকৰ সকলো ডিটেইলছ পাই যাব আপোনালোকৰ। ঠিক আছে,
পোষ্টখিনিত এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ এজ লিমিট এটা মেনশ্যন আছে, মিনিমাম এজ লিমিট হৈছে 18 বছৰ, মেক্সিমাম এজ লিমিট হৈছে আপোনালোকৰ 22 বছৰ। কেণ্ডিডেট যিসকলে কাষ্ট অফ বিলং কৰিব এছপাৰ্টি গভৰ্ণমেণ্ট ৰুলচ আপোনালোকৰ এজ ৰিলেক্সেশ্যনখিনি মেনশ্যন আছে। এছটি এছ সিসকলে 5 বছৰকৈ, অ' বি চি সকলে 3 বছৰকৈ ৰিলেক্সেশ্যনখিনি পাব। সো আপোনালোকৰ যোনখিনি পোষ্ট তেওঁলোকে ৰিক্ৰুইটমেণ্ট কৰিব জেনেৰেল ডিউটি ডমেষ্টিক ব্ৰাঞ্চত, ইয়ান্ত্ৰিকত, মেকানিকেল, ইলেক্ট্ৰনিক, টেলিকমিউনিকেশ্যনত, সেইখিনিৰ কাৰণে আপোনালোকৰ ইয়াতে ভেকেঞ্চিছখিনি ক্লিয়াৰলি মেনশ্যন আছে। আপোনালোকৰ কোনটো পোষ্টৰ কাৰণে আপোনালোকৰ কেইটাকে ভেকেঞ্চিজ ৰিক্ৰুইটমেণ্ট কৰিব, তেওঁলোকে আপোনালোকৰ কোনটো কেটেগৰীত ৰিক্ৰুইটমেণ্ট কৰিব, ঠিক আছে। টোটেল আপোনালোকৰ ইয়াতে মেনশ্যন আছে গোটেইখিনি পোষ্টৰ কথা, আপোনালোকে ডিটেইলছত চেক কৰি ল'ব। এতিয়া চাওকচোন আপোনালোকৰ পোষ্টখিনি ছিলেকশ্যন প্ৰচিডিউৰটো কি ধৰণে হ'ব। চ' ছিলেকশ্যন প্ৰচিডিউৰটোত আপোনালোকৰ অল টোটেল 4 ষ্টেজত তেওঁলোকে এক্সামশ্যনখিনি কণ্ডাক্ট কৰিব। গোটেইকেইটা এক্সামশ্যনছ আপোনালোকে কোৱালিফাই কৰিব লাগিব, তেতিয়া আপোনালোকৰ ফাইনেল ছিলেকশ্যনছখিনি হ'ব। ইয়াতে আপোনালোকৰ ষ্টেজ ৱানত তেওঁলোকে ৰিটেন এক্সামশ্যনছ কণ্ডাক্ট কৰিব। যোনটো আপোনালোকৰ ৰিটেন এক্সামশ্যনছ কণ্ডাক্ট কৰিব তাৰ কাৰণে আপোনালোকৰ ইয়াতে কমপ্লিটলি প্ৰচিডিউৰখিনি মেনশ্যন আছে। চ' ছেকেণ্ড ষ্টেজত আপোনালোকৰ কম্পিউটাৰ বেছ এক্সামশ্যনছখিনি কণ্ডাক্ট কৰিব তেওঁলোকে। থাৰ্ড ষ্টেজ পাতিব, থাৰ্ড ষ্টেজত আপোনালোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যনছখিনি হ'ব। লাষ্ট আপোনালোকৰ ফ'ৰ্থ ষ্টেজ, ফাইনেল ষ্টেজ হ'ব, ঠিক আছে। নেক্সট চাওচোন আপোনালোকে পোষ্টখিনি কি ধৰণে এপ্লাই কৰিব। চ' এপ্লাই কৰিবৰ কাৰণে আপোনালোকৰ যিহেতু জনালোঁ, তেওঁলোকে 8 ছেপ্টেম্বৰৰ পৰা অনলাইন ফৰ্ম ফিলাপসমূহ মুকলি কৰি দিব আৰু আপোনালোকৰ 22 ছেপ্টেম্বৰলৈকে আপোনালোকে অনলাইন ফৰ্ম ফিলাপখিনি কৰিব লাগিব। গোটেইখিনি আপোনালোকে অনলাইনেই ফৰ্ম ফিলাপ কৰিব লাগিব। কেণ্ডিডেট যিসকলে ইণ্টাৰেষ্টেড হয় তেওঁলোকে আপোনালোকৰ জইন ইণ্ডিয়াত কোষ্টেল গাৰ্ডৰ অফিচিয়েল ৱেবছাইটটোলৈ গৈ তাতে আপোনালোকে লিংকটো পাই যাব। আৰু আপোনালোকে তাৰ কাৰণে চিন্তা নকৰোঁ, মই ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সতে আপোনালোকৰ সকলোখিনি লিংক প্ৰভাইড কৰি থ'ম, এডভাৰটাইজমেণ্টখন প্ৰভাইড কৰি থ'ম, তেওঁলোকৰ অফিচিয়েল ৱেবছাইটৰ লিংকসমূহ প্ৰভাইড কৰি থ'ম। চ' আপোনালোকে মোৰ ভিডিঅ'টো ডিছক্ৰিপশ্যন বক্সত গৈ পেলাই চেক কৰিলে হ'ল। বা যদি কনফিউজন থাকে বা কিবা প্ৰব্লেম থাকে আপোনালোকে কাইণ্ডলি কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ। চেনেলটোলৈ যদি আপোনালোকে প্ৰথমবাৰ কাৰণে আহিছে আৰু এতিয়ালৈকে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থোৱা নাই, তেতিয়াহ'লে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। কাষতে থকা আপোনালোকে বেল আইকনটো প্ৰেছ কৰি দিব যাতে আপোনালোকে চেনেলটো বা জব ৰিলেটেড নটিফিকেশ্যনবিলাক ৰেগুলাৰ বেচিছত আপ টু ডেট পাই থাকে। পাৰিলে আপোনালোকে ভিডিঅ'টো বন্ধু বান্ধৱীৰ মাজতো শ্বেয়াৰ কৰি দিব। ধন্যবাদ। জয় অসম।